State Bank got bully salona kori dokaiti biotho sesta. Barpeta rodot songhotito hoise ei sanchalokor ghotona. State Bank or CSPত gully salona kori dhon luti bole oha eta dokaitok nirapotta rokhie nohoy kendro kormosariye dhori bogorai dile matit. Barpeta rodot bhoyongkor kando State Bankor CSPত guli chalona kintu guli aleo dokaitie lutibon warile dhon বিপরীতে গ্রাহক সুরক্ষা কেন্দ্রৰ গৰাকীয়ে গবা মাৰি ধৰি বগৰাই দিলে এটা ডকাইত পুক পিনা আগৰ লগে লগে মানুহ এজন আৰু এজন আহিছে আইকেনে লগে লগে পিষ্টল ধৰিছে যেতিয়া মানে মোৰ চিএছপি থমাইছে কুমাৰ লগে লগে তাক মই ভৰি ধৰি পেলাই দিছো দুৰ্বাৰ সাহসৰ পৰিচয় দিলে চিএছপিৰ গৰাকী সাহালম এটা ডকাইতে প্রায় শূন্য দূরত্বর পৰা গুলিওয়ার পিছতো ভয় নেখালে শাহালম শাহালমর ব্রহ্ম সেপর পৰা উলাই যাব নোৱাৰিলে হাজোর আদাবাড়ির ফজলাত আন্ত ডকাইতে গুলিওয়ার পিছত হাতৰ কাষতে পোৱা চকী এখনৰে কুবাই ফজলক ধৰা হাই কৰিলে শাহালমে কথা বিষম দেখি বৰপেটা ৰোডৰ শক্তিনগৰৰ চিএছপি কেন্দ্ৰটোৰ পৰা বাইকেৰে পলাল গুলি চলোৱা ডকাইত দুজন এ প্ৰথমতে এজন মানুহ আহিছে তার মূৰত হেলমেট আছিল কলে যে আপোনাৰ হেলমেটটো খুলি দিওক পুক পিনে আগৰ লগে লগে মানুহ এজন আৰু এজন আহিছে আইকেনে লগে লগে পিষ্টল ধৰিছে পিষ্টল ধৰি কৈছে হাল্লা যদি কৰা ফুটাই দিম যেতিয়া মানে মোৰ চিএছপি থমাইছে কুমাৰ লগে লগে তাক মই ভৰিত ধৰি পেলাই দিছো পিষ্টল লৈ যিজন আহিলে পুৰা এটা ফুটাই দিলাম মই এনেকে গৈছো এনেকে যোৱাৰ পিছত তাক মানে মই পুৰা হেচকি অনাৰ লগে লগে ই পৰি গৈছে তাৰ পিছতে দুই ভায়েকৰ সৈতে মিলি শাহালমে ৰখা কৰিলে গবা মাৰি ধৰা ডকাইত ফজল আলী কণ্টেক্ট পিছতে ঘটনাস্থলীত হাজিৰ হ'ল বৰপেটা ৰোড আৰক্ষী আৰক্ষীয়ে সমজি ল'লে ইতিমধ্যে চেহেৰা সলনি হৈ যোৱা ফজল আলী প্ৰথমে ফজলক গ্ৰেপ্তাৰ কৰি আৰক্ষী ভৰ্তি কৰালে চিকিৎসালয়ত বৰপেটা ৰোড আৰক্ষীয়ে আৰম্ভ কৰিছে ডকাইতি কাণ্ডৰ তদন্ত ফজলৰ ভাষ্যৰ আধাৰত আৰক্ষীয়ে বাইকেৰে পলায়ন কৰা আনটো ডকাইতৰ সন্ধানত আৰম্ভ কৰিছে অভিযান বৰপেটা ৰোডৰ পৰা ধনজিৎ দাসৰ ৰিপৰ্ট নিউজ 18 অসম।